আপোনাক স্বাগতম জানাইছো আমাৰ এন সাপোর্টৰ আজিৰ এইটো ভিডিঅ'ত। এটা সুখবৰ লৈ আছো আপোনাৰ বাবে, কাৰণ অসমৰ মানুহে এতিয়া আৰ টি অফিচ নোযোৱাকৈ নিজৰ নামত নিজৰ মোবাইল বা কম্পিউটাৰৰ পৰা ড্ৰাইভিং লাইচেন্স এপ্লাই কৰিব পাৰিব। কেনেকৈ এপ্লাই কৰিব লাগিব, কি কি ডকুমেণ্টছ লাগিব, সম্পূৰ্ণ প্ৰচেছটো মই আপোনাক আজিৰ এইটো ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। এইটো ভিডিঅ'ৰ পাৰ্ট তিনিটা থাকিব। প্ৰথমে মই আপোনাক দেখুৱাম আপুনি কেনেকৈ ড্ৰাইভিং লাইচেন্স এপ্লাই কৰিব। ছেকেণ্ড পাৰ্টত মই আপোনাক দেখুৱাম আপুনি যে ড্ৰাইভিং লাইচেন্স এপ্লাই কৰিব আপুনি এক্সাম দিব লাগিব, অনলাইন কেনেকৈ এক্সাম দিব, কেনেকৈ পাছ কৰিব, ছেকেণ্ড পাৰ্টত আপুনি পাই যাব। লাষ্টত মই আপোনাক দেখুৱাম যে আপুনি ড্ৰাইভিং লাইচেন্স কেনেকৈ ডাউনলোড কৰিব। তো যদি আপুনি ইণ্টাৰেষ্টেড হয় অনলাইন আপুনি ঘৰতে বহি এক্সাম দি ড্ৰাইভিং লাইচেন্স এপ্লাই কৰিব, তেন্তে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। ভাল পালে লাইক কৰিব, যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি অল ন'টিফিকেশ্যনটো অন কৰি ৰাখিব, শেহতীয়া ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিবলৈ। তেন্তে বলক আজি ভিডিঅ'লৈ আমি আগবাঢ়ো। তো ফ্ৰেণ্ডছ, আপুনি প্ৰথমে আপোনাৰ মোবাইলত বা কম্পিউটাৰত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব। মই এতিয়া আপোনাৰ কম্পিউটাৰ স্ক্ৰীণ দেখুৱাইছো, যদি আপুনি স্পষ্টভাৱে দেখিবলৈ পায় আপুনি ছেম প্ৰচেছত আপোনাৰ মোবাইলতে আপুনি এপ্লাই কৰিব পাৰিব। তো আপুনি আপোনাৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি আপুনি ছাৰ্চ বাৰত টাইপ কৰিব পৰিবহণ, লিখি আপুনি ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ পাছত একেবাৰে ওপৰত যদি লিংক আহিছে চাওক, পৰিবহণ .gov.in এইটো অফিচিয়েল লিংক হয়, আপুনি এইটো লিংকত ক্লিক কৰিব। এইটো লিংকত ক্লিক কৰাৰ লগে লগে অফিচিয়েল পেজটো এনেকৈ অপেন হৈ যাব। যদি আপুনি মোবাইলত এপ্লাই কৰি আছে আপুনি মোবাইলত এনেকৈ দেখিবলৈ পাব, আপুনি মোবাইলৰ পেজটো ডেস্কটপ ছাইড কৰিব তেতিয়া আপোনাৰ সুবিধা হ'ব। এতিয়া আপুনি স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰিলে ইয়াত চাওক ন'টিফিকেশ্যন এটা দিয়া আছে যে আগত কেৱল দিল্লীত আছিলে আৰ টি অফিচ ভিজিট নকৰাকৈ আপুনি ড্ৰাইভিং লাইচেঞ্চ এপ্লাই কৰিব পাৰিব, আৰু এতিয়া আমাৰ অসমতো এইটো ষ্টাৰ্ট কৰি দিয়া হৈছে। তো ইয়াৰ বাবে আপুনি ড্ৰাইভিং লাইচেঞ্চ এপ্লাই কৰাৰ বাবে আপুনি ড্ৰাইভাৰ্ছ লাৰ্ণাৰ্ছ লাইচেঞ্চ ইয়াত দিয়া আছে, আপুনি ইয়াত চাওক মোৰ দিয়া আছে, আপুনি মোৰত ক্লিক কৰিব। মোৰত ক্লিক কৰাৰ পাছত অলপ সময় আপুনি ৱেইট কৰিব লাগিব। ৱেইট কৰাৰ পাছত আপুনি এনেকুৱা এখন পেজ দেখিবলৈ পাব। ইয়াত আপুনি ষ্টেট নেম ছিলেক্ট কৰিব লাগিব। চাওক ইয়াত আপুনি ছিলেক্ট ষ্টেট নেম, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত ষ্টেট নেমটো আপুনি আসাম ছিলেক্ট কৰি দিব। আসাম ছিলেক্ট কৰাৰ পাছত পেজটো লোডিং হ'ব আৰু এনেকুৱা ইণ্টাৰফেচটো আহি যাব। ইয়াত দিয়াই আছে চাওক যিটো ন'টিফিকেশ্যন হয় যে আপুনি আৰ টি অফিচ নোযোৱাকৈ আপুনি ড্ৰাইভিং লাইচেঞ্চ এপ্লাই কৰিব পাৰিব। আপুনি স্কিপ কৰিব পাৰে বা আপুনি এই পপআপ বুলিটো আপোনাৰ ইয়াত ক্লিক কৰি আপুনি ক্লোজ কৰি দিব পাৰে। তো ইয়াত মই স্কিপ কৰি আছোঁ। স্কিপ কৰাৰ পাছত মেইন পেজটো এনেকৈ অপেন হৈ যাব, ছেইম মোবাইলতো আপোনাৰ এনেকৈ অপেন হৈ যাব। আপুনি এপ্লাই ফৰ লাৰ্ণাৰ লাইচেঞ্চ আপুনি এইটো অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব, নেক্সট পেজটো এনেকৈ আহি যাব, আপুনি কণ্টিনিউত ক্লিক কৰিব। কণ্টিনিউত ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব, এইটো পেজ অপেন হৈ যাব। ইয়াত তিনিটা অপশ্যন দিয়া আছে, যদি আপুনি নিউ লাৰ্ণাৰ লাইচেঞ্চ এপ্লাই কৰি আছে আপুনি প্ৰথমটোৱে ছিলেক্ট ৰাখিব আৰু আপুনি ছাবমিট বাটনত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত এইটো পেজ অপেন হৈ যাব। তো ইয়াত লিখা আছে যে যদি আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে মোবাইল নাম্বাৰ লিংক আছে আপুনি আৰ টি অফিচ যোৱাৰ কোনো প্ৰয়োজনে নাই, আপোনাৰ যিটো প্ৰচেছ হয় সেইটো আপুনি অনলাইনতে সম্পূৰ্ণ কৰিব পাৰিব আৰু আপুনি লাইচেঞ্চ লাভ কৰিব। তো মই প্ৰথম অপশ্যনটো ছিলেক্ট কৰি আছোঁ, যদি আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে মোবাইল নাম্বাৰ লিংক আছে আপুনি প্ৰথম অপশ্যনটো টিক মাৰ্ক কৰি আপুনি ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ পাছত এনেকুৱা ন'টিফিকেশ্যনটো আহিব, ইয়াত লিখা আছে যে যদি আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে মোবাইল নাম্বাৰটো লিংক নাথাকে তেতিয়াহ'লে আপুনি আগত আধাৰ কাৰ্ডৰ সৈতে মোবাইল নাম্বাৰটো লিংক কৰক, ইয়াৰ পাছত আপুনি ড্ৰাইভিং লাইচেঞ্চ এপ্লাই কৰক, নহ'লে আপোনাৰ অনলাইন এইটো প্ৰচেছ সম্পূৰ্ণ নহ'ব। আপুনি অ'কেত ক্লিক কৰিব। অ'কেত ক্লিক কৰাৰ লগে লগে ষ্টেট নেমটো অট'মেটিক ছিলেক্ট পাই যাব, আপুনি আধাৰ নাম্বাৰ ইয়াত ছিলেক্ট কৰিব। আধাৰ নাম্বাৰ ছিলেক্ট কৰাৰ পাছত তলত যিটো বক্স দিয়া আছে এইটো বক্সত আপুনি আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো ইণ্টাৰ কৰিব। তো মই মোৰ আধাৰ কাৰ্ড নাম্বাৰটো ইণ্টাৰ কৰি আছোঁ। আধাৰ কাৰ্ড নাম্বাৰটো ইণ্টাৰ কৰাৰ পাছত আপুনি জেনেৰেট অ'টিপিত ক্লিক কৰিব। জেনেৰেট অ'টিপিত ক্লিক কৰাৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে লিংক থকা মোবাইল নাম্বাৰত এটা অ'টিপি আহিব, আপুনি অ'টিপিটো তলৰ বক্সত আপুনি ইণ্টাৰ কৰিব। অ'টিপি আহোঁতে অলপ সময় লাগিব পাৰে, আপুনি ৱেইট কৰিব। মোৰ অ'টিপিটো আহি গৈছে, মই অ'টিপি ইণ্টাৰ কৰি আছোঁ। অ'টিপি ইণ্টাৰ কৰাৰ পাছত ইয়াত তলত চাওক তিনিটা বক্স দিয়া আছে, ইয়াত আপুনি টিক মাৰ্ক কৰিব, স্ক্ৰল ডাউন কৰিব। যদি অ'টিপি নাহে আপুনি ৰিচেণ্ট কৰিব পাৰে। আৰু এইটো চাইডত দিয়া আছে অথেণ্টিকেট, আপুনি অথেণ্টিকেটত ক্লিক কৰিব। অথেণ্টিকেটত ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব লাগিব, এনেকৈ পেজটো লোডিং হ'ব আৰু আপোনাৰ আধাৰ কাৰ্ডৰ ডাটা অট'ফিল হৈ যাব। ইয়াত ফটো, ডেট অফ বাৰ্থ, ফাদাৰ্ছ নেম, নিজৰ নাম, জেণ্ডাৰ, লোকেলিটি, চিটি বা টাউন নেম, পোষ্ট অফিচ নেম, ডিষ্ট্ৰিক্ট, পিনক'ড অট'ফিল হৈ যাব। আপুনি প্ৰচিডত ক্লিক কৰিব। প্ৰচিডত ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব, নেক্সট পেজটো এনেকৈ অপেন হৈ যাব। ষ্টেট নেম আসাম ছিলেক্ট কৰা থাকিব, আৰ টি অফিচটো আপুনি নিজে ছিলেক্ট কৰিব লাগিব। ইয়াত আপুনি ক্লিক কৰিব আৰু আপোনাৰ ওচৰৰ আৰ টি অফিচ আপুনি ইয়াত ছিলেক্ট কৰিব। আৰ টি অফিচ ছিলেক্ট কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব, ইয়াত ষ্টাৰ মাৰ্ক যিটা বক্সত দিয়া আছে সেইকেইটা আপুনি ফিল আপ কৰিব লাগিব। তো মোক ইমেইল আইডিটো অপশ্যন হয়, তথাপিও আপুনি আপোনাৰ ইমেইল আইডিটো ইণ্টাৰ কৰিব। এইটো চাইডত দিয়া আছে এজ পাৰ আধাৰ মোবাইল নাম্বাৰ, আপোনাৰ আধাৰ কাৰ্ডতে লিংক থকা মোবাইল নাম্বাৰটো আপুনি ইণ্টাৰ কৰিব। আপোনাৰ কোৱালিফিকেশ্যন আপুনি ছিলেক্ট কৰিব লাগিব, তো এইকেইটা আপুনি নিজে ফিল আপ কৰিব পাৰিব। আপোনাৰ পাৰ্চনেল ডিটেইলছকেইটা আপুনি নিজে ফিল আপ কৰিব, বিশেষ একো নাই। এইখিনি ফিল আপ কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব। এড্ৰেছ, এড্ৰেছত ডিষ্ট্ৰিক্ট নেম, ছাব ডিষ্ট্ৰিক্ট নেম, ভিলেজ বা টাউন নেম, পোষ্ট অফিচ, পুলিচ ষ্টেচন নেম, এইকেইটা আপুনি নিজে ফিল আপ কৰিব, আপোনাৰ পাৰ্চনেল ডিটেইলছ হয়।
তো আপুনি ফিল আপ কৰাৰ পাছত স্ক্রল ডাউন কৰিব ইয়াত আপুনি সিলেক্ট কৰিব লাগিব যে আপুনি কোনখন গাড়ী চলাবলৈ ড্রাইভিং লাইসেন্স এপ্লাই কৰি আছে আপুনি ইয়াত বক্সত কেবাটা অপচন পাই যাব দুচকীয়া চাৰিচকীয়া গিয়াৰ থকা উইদাউট গিয়াৰ বহুত অপচন দিয়া আছে তো মই কেৱল বাইকৰ কাৰণে এপ্লাই কৰি আছোঁ এইটো কাৰণে মই দুই নম্বৰ অপচনটো চিলেক্ট কৰি আছোঁ মটৰ চাইকেল উইথ গিয়াৰ নন ট্ৰান্সপৰ্ট এম চি ডাব্লিউ যিটো মই চিলেক্ট কৰি আছোঁ যদি আপুনি লগতে চাৰিচকীয়া কৰিব বিচাৰে আপুনি তলৰ অপচনটো চিলেক্ট কৰিব পাৰে লাইট মটৰ ভেহিকেল এল এম বি মই আপুনি আপোনাৰ যিটো চিলেক্ট কৰিব আপুনি ইয়াত ক্লিক কৰি আপুনি এইটো এৰ' আইকনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এইটো বক্সত আহি যাব তো এইটো আপোনাৰ চিলেক্ট হৈ যাব মই দুই নম্বৰটোত ক্লিক কৰিছোঁ আৰু এতিয়া মই এইটো এৰ' আইকনত ক্লিক কৰিছোঁ ক্লিক কৰাৰ লগে লগে চাওক এইটো ইয়াতে আহি গৈছে তো আপুনি একেলগে দুখন তিনিখন চাৰিখনো আপুনি চিলেক্ট কৰিব পাৰে এইটো আপোনাৰ ইচ্ছা তো ইয়াত আপুনি ড্ৰাইভিং স্কুল যদি আপুনি ড্ৰাইভিং স্কুলৰ পৰা আপুনি ট্ৰেইনিং লৈছে আপুনি ইয়াত টিক মাৰ্ক কৰিব নহ'লে আপুনি বক্স এনেকৈ দি দিব ফ্ৰম ওৱান ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত এইটো পেজ এনেকৈ অ'পেন হৈ যাব তো এইকেইটা আপুনি আপোনাৰ নিজৰ হিচাপতে চাই ল'ব মই এইকেইটা বস্তু টিক মাৰ্ক কৰিছোঁ আপুনি আপোনাৰ হিচাপত টিক মাৰ্ক কৰি ছাবমিট বটনত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ পাছত অকেত ক্লিক কৰিব অকেত ক্লিক কৰাৰ লগে লগে আপোনাৰ ছেল্ফ ডিক্লেৰেশ্যন যিখন ফৰ্ম আছিলে ফিটনেছ সেইখন এনেকৈ ছাবমিট হৈ যাব আপুনি ক্লজত ক্লিক কৰিব ক্লজত ক্লিক কৰাৰ পাছত ইয়াত এটা অপশ্যন দিয়া আছে যদি আপোনাৰ এক্সিডেণ্টেল মৃত্যু হৈ যায় আৰু আপোনাৰ অৰ্গেনছবিলাক আপুনি ডনেট কৰিব বিচাৰে আপুনি এইটো বক্সত টিক মাৰ্ক কৰিব আৰু যদি আপুনি ডনেট নকৰে আপুনি এইটো টিক মাৰ্ক নকৰাকৈ আপুনি ছাবমিট বটনত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ পাছত আপোনাক আকৌ সুধিব যে আপুনি ডনেট কৰিব বিচাৰে নেকি যদি বিচাৰে আপুনি অকেত ক্লিক কৰিব নহ'লে আপুনি কেঞ্চেলত ক্লিক কৰিব তো ইয়াত মই কেঞ্চেলত ক্লিক কৰি আছোঁ কেঞ্চেলত ক্লিক কৰাৰ পাছত নেক্সট ন'টিফিকেশ্যনটো আহিব আপুনি নেক্সটত অকেত ক্লিক কৰিব আকৌ আপুনি অকেত ক্লিক কৰিব অকেত ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব আপোনাৰ ডাটা ছাবমিট হৈ যাব ইয়াত কংগ্ৰেচুলেশ্যন লিখা থাকিব আৰু ইয়াত আপুনি আপোনাৰ এপ্লিকেশ্যন নাম্বাৰটো দেখিবলৈ পাব আপুনি অকেত ক্লিক কৰিব অকেত ক্লিক কৰাৰ পাছত আপোনাৰ ৰিচিপ্টখন শ্ব' কৰিব আৰু আপোনাৰ মেছেজত আপুনি আপোনাৰ এপ্লিকেশ্যন নাম্বাৰটো আপুনি পাই যাব আপোনাৰ ডাটা ছাবমিট হৈছে বুলি আপোনাৰ মেছেজটো আপুনি পাই যাব তো আপুনি এইখন ৰিচিপ্ট আপুনি প্ৰিণ্ট কৰিব পাৰে বা আপুনি স্ক্ৰীনশ্বট কৰি ৰাখি দিব ইয়াত পিন একনলেজমেণ্ট ইয়াত দিয়া আছে ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰি আপুনি এইখন প্ৰিণ্ট কৰাব বা আপুনি পিডিএফ ফাইল ছেভ কৰি ৰাখি দিব তো এপ্লিকেশ্যন ফৰ্ম আৰু একনলেজমেণ্ট ৰিচিপ্টখন আপুনি পিডিএফ ছেভ কৰি ৰাখিব বা আপুনি স্ক্ৰীনশ্বট কৰি ৰাখিব বা আপুনি প্ৰিণ্ট আউট কৰি ল'ব আৰু ইয়াৰ পাছত আপুনি নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব পেজটো আপুনি ক্লোজ নকৰিব পেজটো লোডিং হওঁতে অলপ সময় লাগিব পাৰে আপুনি ৱেইট কৰিব এনেকৈ আপোনাৰ ডাটাবিলাক শ্ব' কৰিব আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ ডেট অফ বাৰ্থ আপোনাৰ নাম আপুনি দেখিবলৈ পাব আপুনি স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিলে আপোনাৰ কোনকেইটা ডিটেইলছ ছাবমিট হৈছে আৰু কোনকেইটা পেণ্ডিং আছে আপুনি ইয়াত দেখিবলৈ পাব চাওক আমাৰ ফৰ্ম ফিল আপ কৰা কমপ্লিট হৈ গ'ল এতিয়া আমি কেৱল ছিগনেচাৰ আপলোড কৰিব লাগিব পে'মেণ্ট কৰিব লাগিব আৰু এল এল শ্লট বুক এইটো কৰিব নালাগে কাৰণ আমাৰ এইটো অনলাইনতে হৈ যাব এতিয়া এক্সাম দিয়াটো আমাৰ অনলাইনতে হৈ যাব আমি শ্লট বুক কৰিব নালাগে তো এতিয়া আপুনি প্ৰচিডত ক্লিক কৰিব প্ৰচিডত ক্লিক কৰাৰ পাছত এইটো পেজ অ'পেন হৈ যাব ইয়াত কেৱল আপুনি আপোনাৰ ছিগনেচাৰটো আপলোড কৰিব লাগিব ফটো আপলোড কৰিব নালাগে কাৰণ ফটো অট'ডিটেক্ট কৰি লৈছে আধাৰ কাৰ্ডৰ পৰা তো ইয়াত ছিগনেচাৰৰ চাইজ দিয়া আছে 256 পিক্সেল বাই 64 পিক্সেল আৰু কেবি হ'ব লাগিব 10-20 কেবিৰ ভিতৰত হ'ব লাগিব জে পি জি পি এন জি বা জে পি জি ফৰ্মেটত আপুনি আপলোড কৰিব লাগিব যদি আপুনি কম্পিউটাৰত কৰি আছে আপুনি ফটোশ্বপত এইটো চাইজ মিলাব পাৰিব যদি আপুনি মোবাইলত কৰি আছে মোবাইলত এপছ আছে পাছপোৰ্ট চাইজৰ ফটো বা ছিগনেচাৰ মানে যিটো চাইজ হয় সেইটো চাইজ মিলাব পৰা ছফ্টৱেৰ আছে আপুনি সেইবিলাক ছফ্টৱেৰত আপুনি ছিগনেচাৰ চাইজটো মিলাই আপুনি আপলোডত ক্লিক কৰিব আৰু আপুনি ছিগনেচাৰটো আপলোড কৰিব আপলোড কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব ইয়াত চাওক দিয়া আছে ছেভ ফটো ছিগনেচাৰ ইমেজ ফাইল ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব পেজটো এনেকৈ এবাৰ লোড হ'ব আপুনি এতিয়া স্ক্ৰল ডাউন কৰিলে ইয়াত আপুনি দেখিবলৈ পাব যে আপডেটেড ছাকচেছফুলি এতিয়া আপুনি নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব লাগিব এতিয়া আকৌ সেই পেজটো অ'পেন হৈ যাব এতিয়া আপুনি আকৌ স্ক্ৰল ডাউন কৰি চাব পাৰিব যে আপোনাৰ কোনকেইটা ডিটেইলছ পেণ্ডিঙত আছে আপুনি স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিলে চাওক আমাৰ চাৰিটা অপশ্যন কমপ্লিট হৈ গৈছে কেৱল পে'মেণ্ট কৰিবলৈহে বাকী আছে তো আপুনি প্ৰচিডত ক্লিক কৰিব প্ৰচিডত ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব এই পেজটো অ'পেন হৈ যাব ইয়াত আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ আপোনাৰ ডেট অফ বাৰ্থ আপোনাৰ নাম আৰ টি অ' অফিচ নেম ষ্টেট নেম আৰু আপুনি কি কি গাড়ীৰ বাবে আপুনি লাইচেঞ্চ এপ্লাই কৰি আছে চিলেক্ট কৰা পাই যাব মই কেৱল বাইকৰ কাৰণে কৈছিলোঁ এইটো কাৰণে ইয়াত 200 টকা আহিছে ইয়াত আপোনাৰ পে'মেণ্টৰ যিটো গেটৱে হয় এইটো আপুনি এছ পি আই ই পে'টো আপুনি চিলেক্ট কৰিব ইয়াত যিটো কেপচা কোড দিয়া আছে আপুনি কেপচা কোডটো আপুনি ছেম টু ছেম আপুনি ইণ্টাৰ কৰিব মই কেপচা কোডটো ছেম টু ছেম ইণ্টাৰ কৰি আছোঁ কেপচা কোডটো ইণ্টাৰ কৰাৰ পাছত আপুনি পেন আউট ক্লিক কৰিব পেন আউট ক্লিক কৰাৰ পাছত এনেকৈ প্ৰিভিউ শ্ব' কৰিব আপুনি আই এগ্ৰি টিক মাৰ্ক কৰিব আৰু আপুনি প্ৰচিড টু পে'মেণ্টত ক্লিক কৰিব প্ৰচিড টু পে'মেণ্টত ক্লিক কৰাৰ পাছত এনেকৈ পেজটো লোডিং হ'ব আপুনি পেজটো ক্লজ নকৰিব পেজটো ৰিফ্ৰেছো নকৰিব আপুনি ৱেইট কৰিব ৱেইট কৰিব
এনেকৈ পেমেণ্ট কৰাৰ অপশ্যনকেইটা আহি যাব। ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, নেট বেংকিং, ভীম, ইউ পি আই এইকেইটা অপশ্যন দিয়া আছে। যদি আপুনি ডেবিট কাৰ্ড কৰিব বিচাৰে আপুনি ইয়াত চিলেক্ট কৰিব। ইণ্টাৰনেট বেংকিং আছে, ইয়াত আপুনি চিলেক্ট কৰিব। মই ভীম ইউ পি আই দ্বাৰা কৰি আছোঁ, ইয়াত মই ক্লিক কৰি দিছোঁ আৰু ইয়াত মই মোৰ ইউ পি আই আইডিটো এণ্টাৰ কৰি আছোঁ। যদি আপুনি ডেবিট কাৰ্ড কৰিব বিচাৰে আপুনি ডেবিট কাৰ্ডেৰে কৰিব, ইণ্টাৰনেট হ'লে আপুনি ইণ্টাৰনেট বেংকিং কৰিব আৰু ভীম হ'লে আপুনি ভীমেৰে কৰিব। মই ইয়াত মোৰ ইউ পি আই আইডি এণ্টাৰ কৰি আছোঁ। ইউ পি আই আইডি এণ্টাৰ কৰি মই ভেৰিফাইড ক্লিক কৰিছোঁ আৰু মই পেন আউট ক্লিক কৰিছোঁ। পেন আউট ক্লিক কৰাৰ লগে লগে মোৰ মতে এটা ৰিকুৱেষ্ট আহিছে 200 টকা পে'মেণ্ট কৰিব লাগে। ইয়াত মই পে'মেণ্টটো কৰি আছোঁ। পে'মেণ্টটো কমপ্লিট হোৱাৰ পাছত ক্লিক হিয়াৰ ফৰ প্ৰিণ্ট ৰিচিপ্ট, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত নেক্সট পেজটো অ'পেন হৈ যাব। ইয়াত আপুনি কেপচা কোডটো এণ্টাৰ কৰিব, এইটো বক্সত টিক মাৰ্ক কৰিব আৰু আপুনি প্ৰিণ্ট ৰিচিপ্টত ক্লিক কৰি আপোনাৰ ৰিচিপ্টখন আপুনি ডাউনলোড কৰিব পাৰে বা আপুনি স্ক্ৰীনশ্বট কৰি ৰাখি দিব বা আপুনি প্ৰিণ্ট কৰি ল'ব। তো মই এখন PDF ছেভ কৰি ৰাখি দিছোঁ। ইয়াৰ পাছত আপুনি নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পাছত এইটো পেজ এনেকৈ অ'পেন হৈ যাব। এপ্লিকেশ্যন নাম্বাৰটো দিয়া থাকিব আৰু ডেট অফ বাৰ্থ যিটো বক্স দিয়া আছে ইয়াত আপুনি আপোনাৰ ডেট অফ বাৰ্থটো এণ্টাৰ কৰিব পাৰে বা আপুনি কেলেণ্ডাৰৰ পৰা আপুনি ছিলেক্ট কৰিব পাৰে। মই ইয়াত ডেট অফ বাৰ্থটো এণ্টাৰ কৰি আছোঁ। ডেট অফ বাৰ্থ এণ্টাৰ কৰাৰ পাছত আপুনি ছাবমিটত ক্লিক কৰিব। এইটোৱে আমাৰ ফাইনেল ছাবমিট। আপুনি স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰিলে আমি ইয়াত চেক কৰিব পাৰিব। চাওক আমাৰ এটা ডিটেইলছো পেণ্ডিঙত নাই, আমাৰ সকলোখিনি ডিটেইলছ কমপ্লিট হৈ গৈছে। এতিয়া আপুনি স্ক্ৰল ডাউন কৰিলে চাওক এপ্লিকেশ্যন ইজ আণ্ডাৰ প্ৰচেছিং এট RTO লেভেল। তো এতিয়া আপুনি কেৱল অনলাইন এক্সামহে দিব লাগিব। তো অনলাইন এক্সাম দিয়াৰ আগতে আপুনি এটা ভিডিঅ' ৱাচ কৰিব লাগিব। 7 মিনিট এটা ভিডিঅ' হয়, আপুনি ভিডিঅ' অকণো স্কিপ নকৰাকৈ আপুনি 7 মিনিটৰ ভিডিঅ'টো চাব লাগিব আৰু ইয়াৰ পাছত আপুনি অনলাইন এক্সাম দিব পাৰিব। এটা ৰোড ছেফটিৰ ভিডিঅ' আছে ইয়াত, আপুনি ক্লিক হেয়াৰত ক্লিক কৰিব। ক্লিক হেয়াৰত ক্লিক কৰাৰ পাছত এইটো পেজ অ'পেন হৈ যাব। ইয়াত আপুনি এপ্লিকেশ্যন নাম্বাৰটো দিয়া থাকিব। আপুনি জেনেৰেট OTPত ক্লিক কৰিব। জেনেৰেট OTPত ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইলত এটা OTP আহিব। আপুনি OTPটো এইটো বক্সত আপুনি এণ্টাৰ কৰিব। OTP এণ্টাৰ কৰাৰ পাছত এইটো চাইছে দিয়া আছে লেংগুৱেজ, আপুনি হিন্দী, ইংলিছ যিকোনো এটা ছিলেক্ট কৰিব আৰু আপুনি ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ পাছত চাওক ভিডিঅ' অন ৰোড ছেফটি, আপুনি ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত পপ আপ উইণ্ড' এটা ভিডিঅ' প্লে হ'ব। আপুনি এইটো ভিডিঅ' কমপ্লিট ৱাচ কৰিব লাগিব, নহ'লে কিন্তু আপুনি অনলাইন এক্সাম দিব নোৱাৰিব। এইটো পেজ আপোনাৰ শুন নাখাব, আপুনি এইটো ভিডিঅ' ৱাচ কৰিব লাগিব। তো এইটো ভিডিঅ' সম্পূৰ্ণ চোৱাৰ পাছত আপুনি অনলাইন এক্সাম দিব পাৰিব। তো এইটো ভিডিঅ' আপুনি সম্পূৰ্ণ চাই ল'ব আৰু যদি আপোনাৰ পেজটো ক্লজটো হৈ যায় একো প্ৰব্লেম নাই, কাৰণ আপোনাৰ মোবাইলত এটা লিংক আহি যাব আৰু লগতে এটা পাছৱৰ্ড দিয়া থাকিব। সেইটো লিংকত ক্লিক কৰি পাছৱৰ্ডটো এণ্টাৰ কৰি আপুনি অনলাইন এক্সাম দিব পাৰিব। আপুনি ৰোড ছেফটিৰ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ পাছত তলত এনেকৈ আহি যাব যে আপুনি ভিডিঅ'টো কমপ্লিট চাই লৈছে, এতিয়া যদি আপুনি বিচাৰে অনলাইন এক্সাম দিব পাৰে। কিন্তু মই আপোনাক ছাজেষ্ট কৰিম আপুনি ইমাৰ্জেঞ্চিত এক্সাম দিয়াতকৈ আপুনি 2 এদিন ৱেইট কৰক। 2 এদিনৰ ভিতৰত মই আৰু এটা ভিডিঅ' বনাম, সেইটো ভিডিঅ'ত মই আপোনাক সম্পূৰ্ণ প্ৰচেছটো দেখুৱাই দিম আপুনি কেনেকৈ এক্সাম দিব। আৰু এতিয়া মই আপোনাক দেখুৱাম আপুনি কেনেকৈ এনচাৰ চিটৰ যিটো PDF ফাইল আছে আপুনি কেনেকৈ ডাউনলোড কৰিব আৰু এইটো PDF ফাইল আপুনি কেইদিনমান চোৱাৰ পাছত আপুনি অনলাইন এক্সাম দিব পাৰিব, মানে যাতে আপুনি অনলাইন এক্সাম দিলে আপুনি পাছ কৰে, সেইটোৱে মোৰ উদ্দেশ্য। আৰু এইটো আমাৰ ড্ৰাইভিং লাইচেঞ্চ এপ্লাই কৰাৰ Part 1 ভিডিঅ' আছিলে। ছেকেণ্ড পাৰ্টৰ কাৰণে আপুনি ৱেইট কৰিব। ছেকেণ্ড পাৰ্টৰ যেতিয়া মই ভিডিঅ' আপলোড কৰিম সেইটো ভিডিঅ'ৰ লিংকো মই এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত আপডেট কৰি দি দিম। আপুনি ডেছক্ৰিপশ্যনতে লিংকত ক্লিক কৰি আপুনি ছেকেণ্ড পাৰ্টৰ ভিডিঅ' চাব পাৰিব। তো আপুনি এতিয়া কেনেকৈ এনচাৰ চিটো ডাউনলোড কৰিব চাই লওক। ইয়াত আপুনি হোমত ক্লিক কৰিব, অকেত ক্লিক কৰিব। অকেত ক্লিক কৰাৰ পাছত এইটো পেজ অ'পেন হৈ যাব। আপুনি একেবাৰে কৰ্ণ চাওক দিয়া আছে লাৰ্ণাৰ লাইচেঞ্চ, ইয়াত আপুনি ক্লিক কৰিব। স্ক্ৰল ডাউন কৰি একেবাৰে তল চাওক দিয়া আছে চিম্পল কুৱেশ্যন ফৰ LL টেষ্ট, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত এইটো পেজ অ'পেন হৈ যাব। আপুনি ষ্টেট নেম আছাম ছিলেক্ট কৰি দিব। আছাম ছিলেক্ট কৰাৰ পাছত আপুনি লেংগুৱেজটো ইয়াত আছামী লিখা আছে, আপুনি আছামীটো ছিলেক্ট কৰিব আৰু আপুনি ছাবমিট বটনত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব, এনেকুৱা PDF ফাইলটো অ'পেন হৈ যাব। যদি আপুনি মোবাইলত কৰি আছে লগে লগে আপোনাৰ PDF ফাইলটো এনেকৈ ডাউনলোড হৈ যাব। এইখন PDF ফাইলত 36 পেজ দিয়া আছে। 36 পেজৰ ভিতৰতে আপোনাৰ এক্সামত কুৱেশ্যনকেইটা আহিব। তো ইয়াত অসমীয়াত লিখা আছে কোনটো চিম্বল কিহৰ কাৰণে হয়, মানে যিকেইটা এক্সাম আহিব সেইকেইটাৰ এনচাৰ ইয়াতে দিয়া আছে। আপুনি 36 পেজ আপুনি 2-3 দিন এইকেইটা চাব আৰু আমাৰ নেক্সট ভিডিঅ'ৰ কাৰণে আপুনি অপেক্ষা কৰিব। নেক্সট ভিডিঅ'ত মই আপোনাক অনলাইন কেনেকৈ এক্সাম দিব লাগিব, কেনেকৈ আপুনি পাছ কৰিব আৰু পাছ কৰাৰ পাছত আপুনি কেনেকৈ লাইচেঞ্চ ডাউনলোড কৰিব মই আপোনাক দেখুৱাই দিম। আৰু আপুনি চিন্তা নকৰিব, আপোনাৰ মেছেজত যে আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো দিয়া আছে আপুনি সেইটোৱে ছেভ কৰি ৰাখিব। তো আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে। ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। কালি আকৌ লগ পোৱাৰ আশাৰে আজি মতে সামৰণি মাৰিলোঁ। থেংক ইউ।